দশ টকা দিয়ক পঞ্চাশ টকা লাভ করব। এটা বিশেষ খেল আপনার এই মুহূর্তে দেখাব বিচার। খেল তো প্রথমে কি হয় আপনার জানাব বিচার। এখন ইয়াতে আপনার দেখবলে পাব সংখ্যা কিছু আছে ইয়াতে আর লেটার কিছু আছে। খেল কি মানে প্রথমতে জানি লো কি খেল কি সিম্পল হয় আপনার লাইক ইয়াতে টোটাল 42 ওয়ার্ডস আছে নম্বর এন্ড অ্যালফাবেটিক মিক্স ইয়াতে আমি 42 গ্লাসেস দিছো সবত মানে মিক্সকে লিখা আছে। জাস্ট আপনার সিঙ্গল সিঙ্গল করে অরেঞ্জ করব লাগবে উইদিন ওয়ান মিনিট। এন্ড যদি আপনার এন্ট্রি প্রাইস হয় 10 রুপিস, উইনিং প্রাইস হল 50 রুপিস। ওকে সিম্পল। এবার মই খেলি চাম, পয়সা তো দিলাম আগে, যদি জিকু তেতিয়াহলে 50 টাকা পাম। আরে ওয়াও, থ্যাংক ইউ। খেলি চাও এবার, পারো না জিকু না নিজিকু চাও। টাইম স্টার্টস নাও। রেডি, টাইম 15 মিনিটস, মানে 22টা আর না কি গল মানে হারিল। আর একটা খেল আছে, সেটা একটা খেলিম। কি খেল আছে আপনার? লটারি হয়, 10 টকা প্রাইজ হয়, 10 টকা প্রাইজ হয়। আপনি ইয়াতে সব বস্তু আছে, যি দেখা আছে এটাও আছে, আর মানে ইয়াতে যিনি বস্তু আছে ইয়াতে লেখা আছে, ইয়াতে কাগজত পুরা আছে লটারি। আৰু বাইরে বহুত কিবা মানে ইয়াতে মই যিটো লও মানে যিটো মই ইয়াতে লেখা পাম সেইটোকে মোক দিব। প্রিয় দর্শক, দুটাকৈ খেল খেলিলো আপোনালোকক দেখালো, দুইটাতে মই হারিছো। কিন্তু কত এই খেল হয়েছে কি হয়েছে আপোনালোকক এই সন্দর্ভত জনার চেষ্টা করিম। আপোনাৰ পৰা মই জানিব বিচাৰিছো ইয়াতে কি হৈ আছে কৈ দিয়কচোন। ইয়াতে গেম চলি আছে আপোনাৰ। মই বৰ্তমান গুৱাহাটী মহাবিদ্যালয়ৰ চৌহদত আছো। মোৰ নাম ৰোশন কোদাৰ। এই গুৱাহাটী কলেজত এতিয়া উইণ্টাৰ কাৰ্নিভেল চলি আছে। মই এবাৰ অন্য এটা খেলৰ মাজত উপস্থিত আছো। খেলটো কি প্ৰথমতে আপোনালোকক জনাই ল'ব বিচাৰিছো, কি খেলটো জনাই দিয়কচোন। এইটো লৈ লওক মানে আপোনাৰ হেৰি 5টা বল পাব, সৰু বল, ইয়াৰে পৰা আপোনাৰ হ'ব লাগিব কাপ। এই 5টা বল পাম? বল পাব, 3টা চান্স পাব, 3টা চান্স পাম, 3টা বল এই কাপত ভৰাব লাগিব, মই তাৰ পৰা দলিয়াম। প্ৰাইজ কি আছে? প্ৰাইজ এইবিলাক আছে, যি মন যায় ইয়াৰ কোনোবা এটা ল'লে কৰি ল'লে। তেতিয়াহ'লে এবাৰ মই খেলি চাওঁ, যিকোনো নিজকো আপোনালোকক দেখুৱাম। প্ৰাইজ কেনেকৈ? 5টা বলত কিমান? 3টা চান্স। 5টা বলত প্ৰাইজ কিমান? 5টা বলত 30 টকা। মই 50 টকাকৈ দি লৈছোঁ। এইবাৰো মই হাৰিলোঁ। আগৰখন দোকানত আপোনালোকক দেখুৱাইছিলোঁ, তাতো হাৰিলোঁ, ইয়াতো হাৰিলোঁ, ইয়াত 30 টকা দি খেলিলোঁ, কিন্তু জিকিব নোৱাৰিলোঁ। তোমালোক কোন ডিপাৰ্টমেণ্ট হয়? আমাৰ মানে এনেকুৱা ডিপাৰ্টমেণ্ট বুলিও নাই, বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ আছে চবে, লগৰ হিচাপে আমি মানে এটা ষ্টল খুলিছোঁ আৰু। কেনেকুৱা কেনেকুৱা খেল খেলিব আহিছেনে? খেলৰ মানে বেছিভাগ অহা নাই, কমে আহিছে, এই চাৰ্টবিলাক বেছি চেল গৈছে আৰু। কোনোবা জিকিছে নি খেলত? মেম এজনী জিকিছে। জিকিছে? পলিটিকেল ডিপাৰ্টমেণ্টৰ মেম এজনী জিকিছে। ইয়াতে মই চেল ৰুটি দেখিলোঁ, নেপালী সম্প্ৰদায়ৰ পৰম্পৰাগত খাদ্য, আৰু লগতে এগৰাকী শিক্ষাৰ্থী আছে, নেপালী সম্প্ৰদায়ৰ পোচাক খুব ধুনীয়াকৈ পৰিধান কৰি আছে। মই খাই চালোঁ, বহুত ভাল লাগিল। কেনেকৈ প্ৰস্তুত কৰিছে আৰু প্ৰথমতে তোমাৰ নামটো জানিলোঁ? নমস্কাৰ, মোৰ নাম দিয়া থাপা হয়। আৰু তোমালোক ডিপাৰ্টমেণ্ট কোন ডিপাৰ্টমেণ্ট? আমি কমাৰ্চ ডিপাৰ্টমেণ্টৰ হয়, আৰু এইটো আমাৰ ট্ৰেডিশ্যনেল ফুড হয়, নেপালী ফুড।
ইয়াতে চাউল ৰুটি আৰু ইয়াক তিলৰ আচাৰ বুলি কয়। চাউল ৰুটিটো কি কয় চাউল পিঠা দি বনোৱা যায়, গুড়া দি বনোৱা যায় আৰু টেষ্টৰ কাৰণে ইনগ্ৰিডিয়েণ্টবিলাক ইলাইচি হওক, লং হওক এইবিলাক দিয়া যায়। আৰু এইটো তিলৰ পিঠা য'ত তিল, মটৰ, মূলা আৰু আলু দি বনোৱা যায়। এইটো আৰু টেষ্টৰ কাৰণে অলপমান নিম্বু টেঙাৰ কাৰণে দিয়া যায়। কেনেকুৱা গ্ৰাহকৰ সহাৰি পাইছে? গ্ৰাহকৰ সহায়টো পাইছো বাৰু, চবে আহিছে ভাল পাইছে, খাই কিনে আমাকো দি কিনে ভাল লাগিছে। ইতিমধ্যে আপোনালোকক এই কাৰ্নিভেলৰ কিছু দৃশ্যাংশ দেখালো আৰু কেইটামান খেল খেলি দেখুৱালো, কিন্তু খেলকেইটাত মই জিকিব নোৱাৰিলোঁ। আৰু এতিয়া ইয়াতে দেখিলোঁ এখন চেল ৰুটি ইয়াতে বনাই আছিল, চেল ৰুটি খাই চালোঁ, বহুত ভাল লাগিল। আৰু মই মুহূৰ্তত উপস্থিত আছোঁ আৰু ইতিমধ্যে আপোনালোকে গম পাইছে গুৱাহাটী মহাবিদ্যালয়ত মই উপস্থিত আছোঁ। গুৱাহাটী মহাবিদ্যালয়ত দুদিনীয়াকৈ আয়োজন কৰিছে উইণ্টাৰ কাৰ্নিভেল আৰু দুদিনীয়াকৈ আজিৰে পৰা আয়োজন কৰিছে এই কাৰ্নিভেল আৰু আপোনালোকক কিছু ইয়াৰে দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিলোঁ। আৰু গুৱাহাটী মহাবিদ্যালয়ৰ পৰা মই বিদায় লৈছোঁ, ধন্যবাদ।